নমস্কাৰ বন্ধু বান্ধৱীসকল এই মুহূৰ্তত আপোনালোকলৈ লৈ আহিছোঁ এটি গুৰুত্বপূৰ্ণ ভিডিঅ' বন্ধুসকল এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক গুৰুত্বপূৰ্ণ এটি আঁচনিৰ বিষয়ে জনাব চেষ্টা কৰিম যি আঁচনিৰ বিষয়ে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে ঘোষণা কৰিছে তেখেতৰ কেবিনেটত অনুমোদন দিয়া হৈছে আঁচনিখনৰ বাবে আৰু এই আঁচনিখনৰ জৰিয়তে আপুনি প্ৰতিমাহে লাভ কৰিব পাৰে পঁচিছশকৈ টকা আৰু ইয়াৰ বাবে আপুনি এক জুলাইৰ পৰা প্ৰপত্ৰ লাভ কৰিব আৰু প্ৰপত্ৰ লাভ কৰাৰ পিছতে আপুনি আবেদন কৰিব লাগিব আৰু আবেদন কৰাৰ পিছত আপোনাৰ বেংক একাউণ্টত এই ধনখিনি জমা কৰি দিয়া হ'ব সেয়া প্ৰতি মাহতে আপুনি পঁচিছশ টকালৈকে লাভ কৰিব পাৰে কি আঁচনিৰ জৰিয়তে এই ধন লাভ কৰিব পাৰিব সবিশেষ বিস্তাৰিত তথ্য ইয়াতে চাওক শীঘ্ৰেই ৰাজ্যত ৰূপায়ণ হ'ব নিযুত মইনা আঁচনি হয় বন্ধুসকল এয়া হ'ল মুখ্যমন্ত্ৰীৰ নিযুত মইনা আঁচনি একাদশ শ্ৰেণীৰ ছাত্ৰীয়ে পাব বছৰত দহ হাজাৰ টকা স্নাতকত মাহে বাৰশ পঞ্চাছ টকা স্নাতকোত্তৰ অথবা বি এডত মাহে পঁচিছশ টকাকৈ লাভ কৰিব সাংসদ মন্ত্ৰী আৰু বিধায়কৰ কন্যা সন্তান ব্যক্তিগত খণ্ডৰ বিদ্যালয়ৰ ছাত্ৰীয়ে নাপাব আঁচনিৰ সুবিধা অহাবাৰৰ পৰা পঁয়সত্তৰ শতাংশ নম্বৰ পোৱা শিক্ষাৰ্থীয়ে সেই স্কুটি লাভ কৰিব এক জুলাইৰ পৰা প্ৰপত্ৰ বিতৰণ ৰাজ্যৰ শিক্ষাৰ্থীসকলৰ বাবে সুখবৰ শীঘ্ৰেই ৰূপায়িত হ'ব মুখ্যমন্ত্ৰী নিযুত মইনা আঁচনি এই আঁচনিৰ অধীনত উচ্চ শিক্ষাৰ বাবে ছাত্ৰীসকলে আৰ্থিক সাহায্য লাভ কৰিব আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ অধ্যক্ষতাত অনুষ্ঠিত কেবিনেট বৈঠকত মুখ্যমন্ত্ৰী নিযুত মইনা আঁচনিখন ৰূপায়ণৰ সিদ্ধান্ত লোৱা হয় বৈঠকৰ অন্তত আয়োজিত এখন সংবাদমেলত মুখ্যমন্ত্ৰীয়ে কয় যে এই আঁচনিৰ জৰিয়তে একাদশ শ্ৰেণীত নামভৰ্তি কৰা ছাত্ৰীসকলে গৰম বন্ধৰ দুটামাহ বাদ দি বাকী দহ মাহৰ বাবে এক হাজাৰ টকাকৈ লাভ কৰিব অৰ্থাৎ দহ মাহত এইসকল ছাত্ৰীয়ে দহ হাজাৰ টকা লাভ কৰিব দ্বাদশ শ্ৰেণীৰ শেষ নোহোৱা পৰ্যন্ত শিক্ষাৰ্থীসকলে প্ৰতি মাহৰ এঘাৰ তাৰিখে বেংক একাউণ্টত এই ধন লাভ কৰিব অৰ্থাৎ প্ৰথম শ্ৰেণীত আপোনাৰ ফাৰ্ষ্ট ইয়েৰত এডমিশ্যন লোৱা ছাত্ৰ ছাত্ৰীসকলে ছাত্ৰীসকলে প্ৰথম মাহত আপোনাৰ দহ মাহত ধন লাভ কৰিব দহ হাজাৰ পিছৰ পিছতো এনেকুৱা বাবে পিছৰ বছৰতো এনেকুৱা দহ হাজাৰ টকা লাভ কৰিব সৰ্বমুঠ দুই বছৰত বিছ হাজাৰ টকা লাভ কৰিব হায়াৰ ছেকেণ্ডেৰীত এডমিশ্যন লোৱা ছাত্ৰীসকলে আৰু এয়া প্ৰত্যেক মাহৰ এঘাৰ তাৰিখে আপোনাৰ বেংক একাউণ্টত ক্ৰেডিট কৰি দিয়া হ'ব স্নাতক শ্ৰেণীত নামভৰ্তি কৰাসকলে প্ৰতিমাহে বাৰশ পঞ্চাছ টকা আৰু স্নাতকোত্তৰ আৰু বি এডত নামভৰ্তি কৰা ছাত্ৰীসকলে পঁচিছশ টকাকৈ মাইকত লাভ কৰিব আনহাতে উচ্চতৰ মাধ্যমিকত ভাল ফলাফল প্ৰদৰ্শন কৰি স্কুটি লাভ কৰা ছাত্ৰীসকলে এই সুবিধা লাভ নকৰিব অৱশ্যে কোনোবাই ইচ্ছা কৰিলে দুটা আঁচনিৰ ভিতৰত যিকোনো এটা আঁচনি গ্ৰহণৰ সুবিধা ল'ব পাৰিব সাংসদ মন্ত্ৰী বা বিধায়কৰ কন্যা সন্তানে নাপাব নিযুক্ত মইনা আঁচনিৰ সুবিধা একেদৰে ব্যক্তিগত খণ্ডৰ প্ৰতিষ্ঠানত অধ্যয়ন কৰা ছাত্ৰীয়ে এই আঁচনিৰ বাবে কৰিব নোৱাৰিব আবেদন কিন্তু বেঞ্চাৰ মহাবিদ্যালয়ত পৰা ছাত্ৰীসকলে এই সুবিধা লাভ কৰিব বিবাহিতা বা কলেজ এৰা ছাত্ৰীয়ে এই সুবিধা লাভ নকৰিব কিন্তু স্নাতকোত্তৰত বিবাহিতসকলেও লাভ কৰিব এই আঁচনিৰ সুবিধা এই আঁচনিখনৰ বাবে কলেজসমূহত এক জুলাইৰ পৰা আৰু বিশ্ববিদ্যালয়সমূহত ছেপ্টেম্বৰ মাহৰ পৰা প্ৰপত্ৰ বিতৰণ কৰা হ'ব কলেজ আৰু বিশ্ববিদ্যালয়সমূহত আঁচনিখনৰ সন্দৰ্ভত সজাগতা হ'বা বা প্ৰচাৰ চলোৱা হ'ব বুলি জনাই তেওঁ লগতে কয় যে বাল্য বিবাহ বন্ধ কৰাৰ বাবে আঁচনিখন ৰূপায়ণ কৰা হ'ব আৰ্থিকভাৱে সবল পৰিয়ালে ইচ্ছা কৰিলে এই আঁচনি নল'ব পাৰে এঘাৰ অক্টোবৰৰ পৰা এই আঁচনিৰ ধন দিয়া হ'ব এই আঁচনিৰ বাবে এই বৰ্ষত তিনিশ কোটি টকা খৰচ কৰা হ'ব মোৰ দহ লাখ ছাত্ৰীয়ে এই আঁচনিৰ সুবিধা লাভ কৰিব আগন্তক পাঁচ বছৰত এই আঁচনিখনৰ নামত প্ৰায় পোন্ধৰশ কোটি টকা ব্যয় কৰা হ'ব অৱশ্যে এই বছৰ প্ৰায় আঢ়ৈ লাখ ছাত্ৰীয়ে এই আঁচনিখনৰ সুবিধা লাভ কৰিব এই আঁচনিখন পাঁচ বছৰৰ কাৰণে একেদৰেই থাকিব অৱশ্যে পিছলৈ ইয়াক সংশোধন কৰা হ'ব কন্যা সন্তানে নিজৰ ভৰিত থিয় দিয়াৰ লগতে পলমকৈ বিয়া হোৱা আৰু উচ্চ শিক্ষা গ্ৰহণত এই আঁচনিখনে সহায় কৰিব বুলি উল্লেখ কৰি ডক্টৰ শৰ্মাই লগতে কয় যে কোনো ছাত্ৰীয়ে প্ৰপত্ৰ লাভ নকৰিলেও নিযুত মইনা প'ৰ্টেলৰ পৰাও প্ৰপত্ৰ লাভ কৰিব পাৰিব তো বন্ধুসকল ছাত্ৰীসকলৰ কাৰণে এটা ডাঙৰ খবৰ যদি আপোনাৰ পৰিয়ালত কোনো ছাত্ৰী এনেকুৱা আছে যে হায়াৰ ছেকেণ্ডেৰী প্ৰথম বৰ্ষত এডমিশ্যন লোৱা বা তাৰো ওপৰত উচ্চ শিক্ষাৰ বাবে এডমিশ্যন লোৱা তেতিয়াহ'লে আপুনি এনেকুৱা বাবে বছৰি বছৰি ধনখিনি লাভ কৰি থাকিব মুখ্যমন্ত্ৰীয়ে নিজুত মইনা আঁচনিৰ জৰিয়তে ত' বন্ধুসকল ভিডিঅ'টো সংক্ৰান্তত আপোনালোকৰ কিবা মতামত থাকিলে কমেণ্ট ছেকশ্যনত জনাব লগতে প্ৰপত্ৰ অহাৰ পিছত আপুনি প্ৰপত্ৰখন কেনেকৈ লাভ কৰিব যদি কলেজৰ পৰা লাভ নকৰে আপুনি নিজুত মইনা প'ৰ্টেলৰ পৰা লাভ কৰিব পাৰিব আৰু সেইখন কেনেকৈ ফিল আপ কৰিব কি কি ডকুমেণ্টছ আপোনাৰ দিব লাগিব সবিশেষ বিস্তাৰিত তথ্য জনাই আপোনালোকক সময়মতে ভিডিঅ' প্ৰিপেয়াৰ কৰি দিয়া হ'ব যাৰ বাবে আপোনালোকক অনুৰোধ জনাইছোঁ চেনেলটোলৈ নতুন আহিলে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক ভিডিঅ'টো ফেচবুকত চালে এটি ফ'ল' দি ৰাখক আজিলৈ দিছোঁ ধন্যবাদ